हेलो फ्रेंड्स, आज ब्रेकफास्टत सिम्पल रेसिपी एटा লৈ আহিছোঁ। তাৰ কাৰণে মই পুৰি বনাম। পুৰিৰ কাৰণে আধা কাপ ময়দা লৈছোঁ আৰু আধা কাপ আটা লৈছোঁ। আৰু মই এয়া তিয়হ ভাজি বনাম। তিয়হৰ লগত এটা আলু দিছোঁ, বেছি আলু দিয়া নাই। এইখিনি মই ভাজি ল'ম। আৰু এই আটা আৰু ময়দাখিনিৰ লগত মই অকণমান আজৱাইন দিছোঁ। 1 চামুচ ঘি দিছোঁ। নিমখ দিছোঁ অকণমান, আধা চামুচতকৈ অকণমান কম। এতিয়া এয়া ঘিখিনি আটা আৰু ময়দাৰ লগত শুকানকৈ মই মিলাই ল'ম। এয়া মিলাই লওঁতে কি ধুনীয়াকৈ মুঠা বান্ধিছে। এয়া এনেকৈ ভুৰভুৰীয়া টাইপ হ'ব লাগিব। এতিয়া ঠাণ্ডা পানীৰে এই আটাখিনি মই মাৰি লওঁ। ইমান কোমল কৰিব নালাগে, ইমান টান কৰিব নালাগে। এনেকুৱা মিডিয়ামত ডোটো বনাই ল'ব আপোনালোকে। তেতিয়াহ'লে লুচিখন ধুনীয়া ফুলা ফুলা লুচি হ'ব, বা পুৰি বুলি কওঁ। এতিয়া মই ভাজিখিনি বনাওঁ মানে এই ডোটো মই ঢাকি থৈ দিছোঁ। এতিয়া মই এইখিনি চাইছোঁ কোমল হৈ পৰিছে। সৰু সৰু মই আকৌ লাডু বনাই ল'ম। ইফালে এয়া ভাজিখন প্ৰায় হৈছে, এইটো ছাইড কৰি থৈ মই এতিয়া পুৰিকেইটা বনাম। দিছোঁ তেল। মই পুৰি বনালে লাডুটোত মই আটা বা ময়দা নলওঁ, মই এনেকৈ তেলত অকণমান ডুবাই লওঁ। এয়া এনেকৈ তেলত ডুবাই ল'লোঁ। তেলখিনি গৰম হৈছে, মই এতিয়া পুৰিটো পেলাই দিছোঁ তেলত। এয়া ফুলি উঠিছে ধুনীয়াকৈ। এয়া ফুলি উঠিছে। এয়া এইকেইটা হৈ গ'ল। এয়া আজি ব্ৰেকফাষ্টত মই দিছোঁ পুৰি, দিছোঁ 1 কাপ লাল চাহ, নাৰিকল ৰুকনিৰে ৰুকি এয়া দিছোঁ। এনেকৈ মই ভাজি নলওঁ, ৰাতিপুৱাই পুৱাই ভাজি খাবও নালাগে, এনেকৈয়ে ভাল লাগে। আৰু এয়া তিয়হ ভাজি। আৰু এয়া মই কেইদিনমান আগতে মধুৰিআমৰ জেলি বনাইছিলোঁ, তাৰে 1 চামুচ দিছোঁ। এয়া হৈ গ'ল আজি ব্ৰেকফাষ্ট এনেকৈ।